আপোনাৰ প্ৰেয়সী হোৱাৰ ইচ্ছা মোৰ কোনোকালেই নাছিল, হয়তো আগলৈও নাথাকিব। নোৱাৰিম দিয়ক, আপোনাৰ জীৱনৰ ৰাধা হৈ থাকিব। তেনে প্ৰেম কাম্য মোৰ নহয়। নোৱাৰিম আপোনাক আনৰ লগত ভগাব। নোৱাৰিম দিয়ক, তেনে প্ৰেয়সী হ'ব যিয়ে আপোনজনক ত্যাগ কৰিব পাৰে। নোৱাৰিম অ', নোৱাৰিম। মানিছোঁ প্ৰেম মানে ত্যাগ, প্ৰেম মানে অপ্ৰাপ্তি। নোৱাৰিম দিয়ক, নোৱাৰিম মই। ইমান মহান মই হ'ব নোৱাৰিম। না আপুনি দ্বাৰকাৰ কৃষ্ণ, না মই গকুল বৃন্দাবনৰ ৰাধা। মই যে এগৰাকী তেনেই সাধাৰণ নাৰী, আৰু সদায় সাধাৰণ হৈ থাকিব বিচাৰোঁ। নিজৰ প্ৰেমক ত্যাগ কৰি অসাধাৰণ মহান হ'ব নোখোজোঁ। আপোনাৰ পৰা দূৰত থাকি দুখ লভাতকৈ আপোনাৰ কাষতে থাকি দুখ পোৱাটোৱেই মোৰ বাবে শ্ৰেয়। এতিয়া যদি কোনোৱে মোক স্বাৰ্থপৰ বুলিও কয়, হাঁহি হাঁহি মানি ল'ম। প্ৰিয়জনক হেৰুৱাৰ বেদনা কি তাক মই ভালকৈয়ে বুজোঁ। সেয়ে নোৱাৰিম দিয়ক আনৰ দৰে প্ৰেম বিৰহক অমৃত বুলি মানি ল'ব। নোৱাৰিম দিয়ক আনৰ দৰে নিজক সতী সাবিত্ৰী মহান সজাব। নোৱাৰিম দিয়ক, নোৱাৰিম মই। আপোনাৰ অনুপস্থিতিৰ কথা ভাবিলে বুকুখন মোচৰ খাই উঠে, কঁপি উঠে মন মগজু সকলো। আপোনাৰ অনুপস্থিতিৰ কথা ভাবিলেই উশাহবোৰ ৰৈ যাব খোজে। আপোনাৰ অনুপস্থিতিৰ কথা ভাবিলেই আত্মত্যাগ কৰিব মন যায়। আপোনাৰ অনুপস্থিতিৰ কথা ভাবিলেই দুচকুৰে বৈ যায় এখনি নৈ। নোৱাৰিম দিয়ক, নোৱাৰিম মই। আপোনাৰ অনুপস্থিতি কেতিয়াও মোৰ কাম্য নহয়। আপোনাৰ প্ৰেয়সী হোৱাৰ ইচ্ছা মোৰ কোনোকালেই নাছিল, আৰু এতিয়াও নাই। মাথো ইমানখিনিয়ে বিচাৰোঁ, যিমান দিন জীয়াই আছোঁ আপোনাৰ হৈ জীয়াই থাকিব বিচাৰোঁ। জীৱনে মৰণে শয়নে সপোনে আপোনাকে বিচাৰোঁ, আপোনাকে বিচাৰোঁ।